নমস্কার বাতৰিলৈ স্বাগতম ষ্টুডিঅত মই পাপৰি সিকিমত উদ্ধাৰ হোৱা অসমৰ 42টা শিশুৰে মুখ্যমন্ত্ৰী বৈঠক খানাপাৰা প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত এই বৈঠক ইতিমধ্যে অনুষ্ঠিত হৈছে বৈঠকত উপস্থিত ডিজিপি চিআইডিৰ আইজিপিসহ আৰক্ষীৰ শীৰ্ষ বিষয়াসকল চিৰাঙৰ তিনিখন গাঁৱৰ পৰা সৰবৰাহ কৰিছিল 42টাকৈ শিশু অসম আৰক্ষীৰ জালত দুটা দুৰ্ধৰ্ষ মানৱ সৰবৰাহকাৰী পশ্চিমবংগ আৰু ছিকিমৰ সীমান্ত অঞ্চলৰ পৰা উদ্ধাৰ হৈছিল এই 42টা শিশু ইতিমধ্যে দুই মানৱ সৰবৰাহকাৰীক গ্ৰেপ্তাৰ কৰিছে চিৰাং আৰক্ষীয়ে পুনৰবাৰ কৈছো এই সন্দৰ্ভত ছিকিমত উদ্ধাৰ হোৱা অসমৰ 42টা শিশুৰে মুখ্যমন্ত্ৰীৰ বৈঠক অনুষ্ঠিত হ'ব খানাপাৰা প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত এই বৈঠক অনুষ্ঠিত বৈঠকত উপস্থিত আছে ডিজিপি চিআইডিৰ আইজিপিসহ আৰক্ষীৰ শীৰ্ষ বিষয়া এই মুহূৰ্তত আমি পোনপটীয়াকৈ সংযুক্ত হৈছো মলেন আপোনাৰ ওচৰলৈ আহিছো নিশ্চয়কৈ পাপৰি এই মুহূৰ্তত আমি দেখুৱাবলৈ লৈছোঁ দৃশ্যাংশ যে য'ত আচলতে খানাপাৰা প্ৰশাসনিক পদাধিকাৰী মহাবিদ্যালয়ত এই মুহূৰ্তত এখন গুৰুত্বপূৰ্ণ বৈঠক অনুষ্ঠিত হৈছে আৰু এই বৈঠকৰ মূল বিষয় হৈছে যে 42গৰাকীকৈ যি মানৱ সৰবৰাহকাৰী দুটা চক্ৰই আচলতে বিগত প্ৰায় দুমাহ সময় ধৰি আচলতে সম্পূৰ্ণৰূপে চেষ্টা চলাই আছিলে আৰু তাৰ ফলত অসম আৰক্ষী সফল হৈছে আৰু দুগৰাকী দুৰ্ধৰ্ষ মানৱ সৰবৰাহকাৰীক ইতিমধ্যেই গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে যোৱাকালি আৰু সেয়া হৈছিলে পশ্চিমবংগ আৰু ছিকিম সীমান্তৱৰ্তী অঞ্চলত কৰিছিলে আৰু দেখিব পোৱা গৈছিলে যে ছিকিম চিপাজাৰৰ তিনিখন গাঁৱৰ পৰা 42গৰাকীয়ে শিশুক আচলতে সৰবৰাহ কৰা হৈছিলে আৰু এই সমগ্ৰ ঘটনাৰ ক্ষেত্ৰত শেহতীয়া প্ৰায় এমাহ সময় ধৰি আৰক্ষীৰ যি অভিযান সেই অভিযান অব্যাহত ৰাখিছিলে আৰু তাৰপিছত অসম আৰক্ষী সফল হৈছে আৰু সেই সফলতাৰ পিছত এই মুহূৰ্তত প্ৰশাসনিক ষ্টাফ কলেজ মহাবিদ্যালয়ত এই মুহূৰ্তত দেখিব পোৱা গৈছে যে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰে সৈতে এক বৈঠক অনুষ্ঠিত হ'ব আৰু যি বৈঠকতে এই মুহূৰ্তত 42টাকৈ শিশু ইয়াত লৈ অহা হৈছে আৰু শিশুসকলৰ লগতে আৰক্ষীৰ শীৰ্ষপদস্থ বিষয়াসকল উপস্থিতি আছে আৰু সেই উপস্থিত থকা বৈঠকতে তেখেতসকলে কিছু পৰিমাণে ইয়াত আলোচনা কৰা হ'ব সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত আৰু দুৰ্ধৰ্ষ দুই অপৰাধীৰ সৈতে আৰু কোন কোন জড়িত থাকিব পাৰে এই সমগ্ৰ বিষয়টোৰ ক্ষেত্ৰত সম্পূৰ্ণৰূপে তদাৰক কৰাৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে নিশ্চিতভাৱে আহ্বান জনাব কাৰণ দেখিব পোৱা গৈছিলে যে শেহতীয়া সময়ছোৱাত যিকোনো অপৰাধজনিত ঘটনাৰ সন্দৰ্ভতে বিশেষকৈ তৎপৰ হৈছিলে ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকী আৰু তেনে তৎপৰতাৰ ক্ষেত্ৰত শেহতীয়াকৈ বহু অপৰাধজনিত ঘটনা পোহৰলৈ আহিছে আৰু শেহতীয়াকৈ এই মুহূৰ্তত পোহৰলৈ অহা ঘটনাটোৱে হৈছিলে যে মানৱ দেহ সৰবকাৰী ৰূপে থকা দুৰ্ধৰ্ষ অপৰাধী দুই ইতিমধ্যেই গ্ৰেপ্তাৰ হৈছিলে আৰু গ্ৰেপ্তাৰ হোৱা অপৰাধী দুই লগতে যি 42টাকৈ শিশু উদ্ধাৰ কৰা হৈছিলে শিশুক ইতিমধ্যেই প্ৰশাসনিক ষ্টাফ কলেজলৈকে লৈ অহা হৈছে আৰু তাত ইতিমধ্যে সেই শিশুসকলৰ লগত আৰক্ষী শীৰ্ষপদস্থ বিষয়াসকলে ইতিমধ্যে তেখেতসকলে আলোচনা কৰি আছে আৰু তাৰপিছতে কিছু সময় পিছতে ৰাজ্যৰ মুখ্যমন্ত্ৰী উপস্থিত হ'ব আৰু এতিয়ালৈকে মুখ্যমন্ত্ৰীগৰাকী তাত উপস্থিত হোৱাহি নাই আৰু কিছু সময় পাছতে বৈঠক অনুষ্ঠিত হ'ব আৰু এই বৈঠকত কোন কোন থাকিব আপুনি আৰু যদি অধিক সবিশেষ আমাক জনাই আপুনি ইতিমধ্যে কৈছে ডিজিপি থাকিব চিআইডিৰ আইজিপি থাকিব আৰু কোন কোন থাকিব চাওক ইতিমধ্যে যিহেতুকে চিৰাং আৰক্ষীৰ অধীক্ষকৰ কালতে এই দুই মানৱ সৰবৰাহকাৰী ইতিমধ্যে গ্ৰেপ্তাৰ কৰিবলৈ সক্ষম হৈছে অৰ্থাৎ এই চক্ৰটো উৎখাত কৰিবলৈ সক্ষম হৈছে তেনে অৱস্থাত ক'ব পাৰি যে ইতিমধ্যে সেই জিলাখনৰ উপায়ুক্তগৰাকী ইয়াত সেই জিলাখনৰ ইতিমধ্যে অধীক্ষকগৰাকী ইয়াত উপস্থিত হৈছে আৰু অধীক্ষকগৰাকী উপস্থিত হোৱাৰ পিছতে বিশেষকৈ আৰক্ষীৰ শীৰ্ষ বিষয়াসকলৰ লগত তেখেতসকলে মিলিত কৰিছে কি পৰ্যায়ত কি ধৰণৰ অভিযান আছিল আৰু এই অভিযানৰ সৈতে আৰু কোন কোন জড়িত থাকিব পাৰে এই সকলোবোৰ বিষয়টো এই আলোচনা কালতে হয়তো পোহৰলৈ হোৱাৰ সম্ভাৱনা থাকিব আৰু একেদৰে দেখিব পোৱা গৈছে যে NLFৰ তৰফৰ পৰা ইতিমধ্যে মূল সুঁতিলৈকে ঘূৰি অহা ইতিমধ্যে বাধাকে ধৰি প্ৰমুখ্য কৰি যিটো দল আছিলে ইতিমধ্যে যোৱাকালি আমি দেখিব পাইছোঁ যে মূল সুঁতিলৈকে ঘূৰি আহিছিলে আৰু দেখিব পোৱা গৈছে সেই সুঁতিটোত ঘূৰি অহা ইতিমধ্যে নেতৃত্ববৃত্তক ইতিমধ্যে ষ্টাফ কলেজলৈকে লৈ অহা হ'ব ইয়াতো একেলগে মুখ্যমন্ত্ৰীগৰাকীয়ে সাক্ষাৎ কৰাব আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে হয়তো তেখেতসকলৰ লগত আলোচনা কৰিব আৰু একেদৰে ক'ব পাৰি যে 25 তাৰিখে যিহেতুকে কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ উপস্থিতিত আত্মসমৰ্পণ কৰা অস্ত্ৰ সম্বৰণ কৰাব আৰু তেনে অৱস্থাত ক'ব পাৰি যে এই 25 তাৰিখে এক কাৰ্যসূচী ৰখা হৈছে সেই বিষয়টো হয়তো আজিৰ এই বৈঠকত আলোচনা কৰা অৰ্থাৎ বলেন আপুনি ইতিমধ্যে যিটো কথা ক'লে যে কেৱল মাথো এই 42টা শিশুৰ সৈতে বৈঠক বুলি নহয় বা তেওঁলোকৰ সৈতে কথা বতৰা বুলি নহয় আৰু কেইবাটাও হয়তো সিদ্ধান্ত আজিৰ দিনটোত এই স্থানতে গ্ৰহণ কৰা হ'ব পাৰে বা আলোচনা প্ৰসংগৰ কথাও ইতিমধ্যে আপুনি উল্লেখ কৰিছে
চাওক, যিহেতুকে ইতিমধ্যে শ্বিলঙত কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী আহিব আৰু তেনে অৱস্থাত অসমলৈকে 25 তাৰিখে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীয়ে আহিব, গতিকে ৰাজ্যৰ যিখিনি গৃহ বিভাগৰ যিখিনি কাম কাজ আৰু গৃহ বিভাগৰ যিখিনি উন্নয়ন, সেই উন্নয়নখিনি আৰু কাম কাজৰ ক্ষেত্ৰত কোন কোন বিভাগত ল'বলগীয়া ভূমিকা, এই ক্ষেত্ৰত নিশ্চিতভাৱে আৰক্ষী সঞ্চালক প্ৰধানৰ সৈতে মুখ্যমন্ত্ৰীগৰাকীয়ে ভূমিকা গ্ৰহণ কৰিব, মুখ্যমন্ত্ৰীগৰাকীয়ে আলোচনা কৰিব, কাৰণ কেন্দ্ৰীয় গৃহমন্ত্ৰীৰ সন্মুখত ৰাজ্যৰ পৰিৱেশ পৰিস্থিতি তথা যিখিনি গৃহ বিভাগৰ যিখিনি যাৱতীয় ব্যৱস্থা, সেই ব্যৱস্থাসমূহৰ ক্ষেত্ৰত আলোচনা কৰিব। গতিকে স্বাভাৱিকতে ক'ব পাৰি যে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকীৰ আগমনৰ প্ৰাকখনত এয়াও এক প্ৰকাৰ বৈঠক হ'ব আৰু বিশেষকৈ দেখিব পোৱা গৈছে এন এল এফ বিৰ যি সেই কেডাৰসকল যি মূল সুতিলৈ ঘূৰি অহাৰ পিছতে স্বাভাৱিকতে ৰাজ্যখনৰ বা তথা দেখিব পোৱা গৈছে গৃহ বিভাগৰ কাৰণে এয়া এক বিশেষ সাফল্য। গতিকে ক'ব পাৰি স্বাভাৱিকতে এই ক্ষেত্ৰত এই বিষটো আলোচনা কৰা হৈছে আৰু বিশেষকৈ ৰাজ্যখনত শেহতীয়াকৈ ড্ৰাগছ বিৰোধী অভিযান আৰু দেখিব পোৱা গৈছে মানৱ দেহ সৰবৰাহকাৰীৰ সৈতে জড়িত থকা দুৰ্ধৰ্ষ অপৰাধী, এনেকুৱা ধৰণৰ কিছুমান যিসমূহ ঘটনাই শেহতীয়া সময়ছোৱাত ৰাজ্যখনত আচলতে খলমনি সৃষ্টি কৰি আছিল বা গৃহ বিভাগৰ সন্মুখত প্ৰত্যাহ্বানৰ সৃষ্টি কৰি আছিলে, তেনেসমূহ বিষয় ক্ষেত্ৰত ইতিমধ্যেই গৃহ বিভাগ বহুখিনি ইতিমধ্যে সফলতাৰ মুখ দেখিবলৈ সক্ষম হৈছে আৰু তেনে অৱস্থাত ক'ব পাৰি যে গৃহ বিভাগৰ শীৰ্ষ মুৰব্বী বিষয়াসকলৰ সৈতে যদি মুখ্যমন্ত্ৰীয়ে এই বিষয়টো আলোচনা কৰি আৰু অধিক আগুৱাই নিব পাৰে, তেনে অৱস্থাৰ সেই দিশসমূহ আচলতে কোন কোন দিশত অধিক গুৰুত্ব দিব লাগিব এই বিষয়টো লৈ আলোচনা কৰিব। যিহেতুকে 1 বজাত মুখ্যমন্ত্ৰীগৰাকীয়ে আৰক্ষীৰ শীৰ্ষ বিষয়াৰ সৈতে বৈঠকত মিলিত হোৱাৰ কথা আছিলে, কিন্তু হয়তো এন এল এফ বিৰ কেডাৰসকল আহি উপস্থিত হোৱাৰ পিছতহে মূলসুঁতিলৈ ঘূৰি অহা সেইসকল সদস্য ঘূৰি অহাৰ ইয়াত উপস্থিত হোৱাৰ পিছতেই নিশ্চিতভাৱে মুখ্যমন্ত্ৰীগৰাকী উপস্থিত হ'ব আৰু মুখ্যমন্ত্ৰীগৰাকী এই আলোচনাত তেখেতে অংশগ্ৰহণ কৰি কোনবোৰ দিশৰ ক্ষেত্ৰত গুৰুত্বতা দিব লাগে সেই দিশসমূহ তেখেতে পুংখানুপুংখভাৱে পৰ্যবেক্ষণ কৰিব। নিশ্চয় বলেন, আমি আৰু কিছু সময় পাছত আপোনাৰ সৈতে সংযুক্ত হ'ম। মুখ্যমন্ত্ৰীগৰাকী যিহেতু আহি পোৱাহি নাই এতিয়াও, গতিকে আহি পোৱাৰ পৰৱৰ্তী সময়তে আমি আপোনাৰ সৈতে পুনৰ এবাৰ সংযুক্ত হ'ম। এই মুহূৰ্তত আপোনাক ধন্যবাদ। পৰৱৰ্তী খবৰ, নামনি অসমত ক'লা মানুহক লৈ প্ৰচাৰিত উৰা বাতৰি এতিয়া সচেতন মহলৰ বাবে এটা চিন্তাৰ বিষয় হৈ পৰিছে। বঙাইগাঁৱত ক'লা মানুহৰ সন্দেহত মানসিকভাৱে অসুস্থ এগৰাকী যুৱতীক পকী খুটাত বান্ধি নিৰ্যাতন চলোৱাৰ দৰে ঘটনা পোহৰলৈ আহিছে। ইতিমধ্যে সামাজিক মাধ্যমত ভাইৰেল হৈ পৰিছে এই সমগ্ৰ ঘটনা। বুধবাৰে সন্ধিয়া বঙাইগাঁও জিলাৰ গেৰুকাবাৰী উপ আৰক্ষী চকীৰ মৌতাৰাত ক'লা মানুহৰ সন্দেহত সংঘটিত হ'ল এই মৰেল পুলিচগিৰিৰ দৰে জঘন্য ঘটনা। গাঁওখনত ঘৰৰ পকী খুটাত বান্ধি নিৰ্যাতন চলোৱা হ'ল মানসিকভাৱে অসুস্থ এগৰাকী যুৱতী। এখন গাঁৱৰ ৰাইজে এগৰাকী শাৰীৰিকভাৱে বাধাগ্ৰস্ত যুৱতীক খুটাত বান্ধি নিৰ্যাতন চলাই বীৰত্ব প্ৰদৰ্শন কৰিলে। বিজনেছহৰ যুৱতীগৰাকী ঈদ উপলক্ষে ঘৰৰ পৰা বান্ধৱীৰ ঘৰলৈ গৈ থকা অৱস্থাত পথ হেৰুৱাই গাঁওখনত প্ৰৱেশ কৰিছিল। পৰৱৰ্তী সময়ত যুৱতীগৰাকীক স্থানীয় একাংশ লোকে ক'লা মানুহ বুলি সন্দেহ কৰি নিৰ্যাতন চলায়। পিছত গেৰুকাবাৰী তহলদাৰী আৰক্ষী চকীৰ আৰক্ষী ঘটনাস্থলীত উপস্থিত হৈ যুৱতীগৰাকীক উদ্ধাৰ কৰি পৰিয়ালক চমজাই দিয়ে আৰু এই সংক্ৰান্তত এছ এফ আই আৰু আমচুৰ তৰফৰ পৰা প্ৰতিক্ৰিয়া প্ৰকাশ কৰি অনাগত দিনত অন্ধবিশ্বাস বা উৰা বাতৰিৰ পৰা ৰাইজক মুক্ত কৰাৰ বাবে প্ৰশাসনক আহ্বান জনাইছে। পোন্ধৰ 16 বছৰীয়া এটা কিশোৰী, তাক বান্ধি পেলাই যিটো মৰেল পুলিচগিৰি কৰিছে, এয়া মৰেল পুলিচগিৰি। এটা ভুৱা সংবাদত যে ক'লা মানুহৰ আতংক, এই ক'লা মানুহৰ আতংকত এজনী ছোৱালীক, এটা প্ৰাপ্তবয়স্ক ছোৱালী এজনীক যিধৰণে বান্ধি পেলাই ৰাইজে হাৰাশাস্তি কৰিলে, এয়া সঁচাকৈ এক ধিক্কাৰযোগ্য। খবৰ আৰু আছে সময় বিৰতি। বাহ, এই অজগৰ সাপে আতংক কৰি পেলাইছে, আতংকিত কৰি পেলাইছে কোভিড ৰোগীসকলৰ লগতে স্বাস্থ্য কৰ্মীসকলৰ মাজতো। মঙলদৈ ব্লক চকস্থিত কেন্দ্ৰীয় বিদ্যালয়খন চাৰিওফালে আৱৰি আছে ঘন হাবি জংঘলে, যাৰ ফলত দৈনিক এই দৃশ্য তাত থকা স্বাস্থ্যকৰ্মী তথা কোভিড ৰোগীসকলে দেখিবলৈ পাই আহিছে আৰু তেওঁলোক যথেষ্ট আতংকিত হৈ পৰিছে। দুডালকৈ প্ৰকাণ্ড অজগৰৰ লগতে 20 ডাল পোৱালি অজগৰ প্ৰত্যক্ষ কৰে কোভিড ৰোগীসকলে। ঘটনাস্থলীত মঙলদৈ বন বিভাগৰ লোক উপস্থিত হৈ কোভিড ৰোগীসকলে ধৰি দিয়া অজগৰৰ পোৱালি বন বিভাগে লৈ আহে। বাকী কোঠাৰ ভিতৰত থকা সাপকেইডাল উদ্ধাৰ কৰিবলৈ এতিয়ালৈকে সক্ষম হোৱা নাই, কিন্তু এই দৃশ্য আমি আপোনালোকক দেখুৱাইছোঁ আৰু এনেধৰণে বহুখিনি তাত সাপ আছে যাকে লৈ যথেষ্ট আতংকিত হৈ পৰিছে স্বাস্থ্যকৰ্মী তথা ৰোগীসকল।
অজগৰ সাপৰ কাৰণে আমি ভালদৰে ডিউটি কৰিব নোৱাৰাৰ লগতে আমি ৰাতি অকণমান ৰেষ্টো ল'ব পৰা নাই। আমাৰ লগতে আমাৰ সকলোখিনি ষ্টাফ লগতে আপোনাৰ ক'ভিড পেচেণ্টখিনিও বহুত শংকাত আছে, বহুত ভয় আৰু শংকাৰ মাজত আছে। গতিকে বেলেগ আৰু একো নাই, গতিকে ফৰেষ্ট ডিপাৰ্টমেণ্টক অনুৰোধ এটা থাকিলে তেওঁলোকে যদি কিবা প্ৰচেষ্টা চলাই পেলাই সাপকেইডাল ইয়াৰ পৰা লৈ গৈ সাপকেইডালকো এক সুৰক্ষিত পৰিৱেশত ৰাখে, লগতে আমাকো যাতে সুৰক্ষা প্ৰদান কৰে তাৰ কাৰণে আমি অকণমান তেওঁলোকৰ ওচৰত মানে নেটৱৰ্ক 18 ফেডাৰেল বেংকৰ সঞ্জীৱনী গাড়ী কোভিডৰ কবলত পৰা দেশৰ সকলো ঠাই ভ্ৰমি ফুৰিছে। ভেকচিনৰ গুৰুত্বৰ সন্দৰ্ভত সজাগতা সৃষ্টিৰ প্ৰয়াসত আমাকো আপোনালোকে সহযোগ কৰক আৰু আমি দেখুৱাই গৈছোঁ যে আমাৰ সঞ্জীৱনী বাহনখন ক'ত ক'ত এনেধৰণে ভ্ৰমি ফুৰিছে, নাছিকৰ বিভিন্ন স্থান এনেধৰণে গ্ৰামাঞ্চলসমূহতো ভ্ৰমি ফুৰিছে আৰু বিশেষকৈ ভেকচিনৰ সজাগতা সন্দৰ্ভত সজাগতাৰ সৃষ্টিৰ উদ্দেশ্যেৰে এই বাহনখন বিভিন্ন ঠাই ভ্ৰমণ কৰি ফুৰিছে। অলিম্পিকৰ প্ৰথম ৰাউণ্ডত বাই পালে লাভলিনা বৰগোহাঁই, প্ৰি কোৱাৰ্টাৰত প্ৰৱেশ লাভলিনা বৰগোহাঁই, প্ৰি কোৱাৰ্টাৰত জাৰ্মানীৰ বিৰুদ্ধে খেলিব লাভলিনাই, পদক লাভৰ সম্ভাৱনাৰ প্ৰথমটো খোজ লাভলিনাৰ। লাভলিনাৰ প্ৰি কোৱাৰ্টাৰ প্ৰৱেশক লৈ ৰাজ্যজুৰি উৎসাহ উদ্দীপনা, লাভলিনাৰ জন্মস্থান সৰু পথাৰতো ব্যাপক উৎসাহ। অসম জীয়ৰী লাভলিনা বৰগোহাঁইৰ সফলতা কামনাৰে টাইপাৰ মাংগলিক অনুষ্ঠান চৰাইদেউ পৰ্বতৰ লাংকুৰি দেওশালত টাই আহোম ধৰ্মীয় নীতিৰে মাংগলিক অনুষ্ঠান সম্পন্ন কৰা হৈছে। টাই আহোম যুৱ পৰিষদ অসমৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি বিজয় ৰাজকোঁৱৰৰ লগতে চৰাইদেউ জিলা সমিতিয়ে অনুষ্ঠিত কৰিলে এই অনুষ্ঠান। স্বৰ্গদেউ চাউল চুকা খুৱাই চৰাইদেউ প্ৰথম ৰাজধানী স্থাপন কৰাৰ সময়ত চৰাইদেউ পৰ্বতত লাংকুৰি দেওশাল স্থাপন কৰিছিল আৰু আৰাধ্য দেৱতাক পূজা আগবঢ়াইছিল। তেতিয়াৰ পৰাই এই স্থান টাই আহোমসকলৰ বাবে অতি পবিত্ৰ তীৰ্থস্থানৰ দৰে সকলো পক্ষই গণ্য কৰি আহিছে। টকিঅ' অলিম্পিকত অসম জীয়ৰীৰ সফলতাৰ বাবে টাই আহোম যুৱ পৰিষদৰ কেন্দ্ৰীয় নেতৃত্বই সম্পূৰ্ণ আহোম ৰীতি নীতিৰে সেই স্থানত পূজা অৰ্চনা কৰা পৰিলক্ষিত হৈছে। অসমৰ সুযোগ্য সন্তান লাভলিনা বৰগোহাঁই অসমৰ প্ৰথম মহিলা বক্সাৰ হিচাপে এবাৰ অলিম্পিকত ভাগ লৈছে আৰু আগন্তুক জাপান যি অলিম্পিক সেই অলিম্পিকত তেওঁৰ বক্সিং যিটো বিভাগ খেল বিভাগ তাত তেওঁ অংশগ্ৰহণ কৰিব। গতিকে আমি আশা কৰিছোঁ যাতে লাভলিনা বৰগোহাঁই তেওঁৰ যি প্ৰচেষ্টা ইমান দিনৰ প্ৰচেষ্টা সেই প্ৰচেষ্টাত যাতে তেওঁ সফল হয় আৰু অসমবাসীৰ লগতে ভাৰতবাসীক যাতে গৌৰৱান্বিত কৰি তুলিব পাৰে তাৰে আমি আশা ৰাখিছোঁ। বঙাইগাঁৱতো অসম গৌৰৱ লাভলিনা বৰগোহাঁইলৈ শুভেচ্ছা জ্ঞাপন কৰিছে। টকিঅ' অলিম্পিকৰ প্ৰাক্ষণত অসম জীয়ৰী চিত্ৰ অংকন কৰি শুভকামনা জ্ঞাপন কৰিছে অনুৰাগীসকলে। ভাৰতক প্ৰতিনিধিত্ব কৰা বক্সাৰগৰাকীক উৎসাহ যোগোৱা আৰু দেশে নৱনিৰ্মাণ আৰু আমি বদৰীয়া নামৰ সামাজিক সংগঠন দুটাই ব্যতিক্ৰমী পদক্ষেপ হাতত লৈছে। চহৰখনৰ মাজমজিয়াত লাভলিনাৰ বৃহৎ চিত্ৰ অংকন কৰি বক্সাৰগৰাকীক অধিক উৎসাহিত কৰাৰ প্ৰয়াস চলোৱা হৈছে। লাভলিনা টকিঅ' অলিম্পিকত পদক অৰ্জন কৰি অসমৰ লগতে ভাৰতবৰ্ষলৈ গৌৰৱ কঢ়িয়াই আনিবলৈ সক্ষম হ'ব বুলিও দৃঢ় বিশ্বাস। আনহাতে চহৰখনৰ দেৱালত লাভলিনাৰ চিত্ৰ অংকন কৰি বঙাইগাঁওবাসীয়েও সম্পূৰ্ণ সমৰ্থন জনাইছে। লাভলিনা বৰগোহাঁইক লৈ এই মুহূৰ্তত সকলোৰে দৃষ্টি নিবদ্ধিত হৈ আছে আৰু টকিঅ' অলিম্পিকৰ পৰা এইবাৰ অসমবাসীলৈ গৌৰৱ কঢ়িয়াই আনিব বুলি বক্সাৰগৰাকীৰ পৰা আশা ব্যক্ত কৰা হৈছে আৰু ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত মন্ত্ৰী বিধায়কসকলে ইতিমধ্যে চাইকেল যাত্ৰা কৰি তেওঁক আদৰণি জনাইছে আৰু ইয়াৰ লগে লগে দেখা গৈছে অসমৰ বিভিন্ন প্ৰান্তত বক্সাৰগৰাকীক শুভেচ্ছা জ্ঞাপন কৰি বিভিন্ন কাৰ্যসূচী গ্ৰহণ কৰিছে আৰু বঙাইগাঁৱত পথৰ জাতিত এইদৰে লাভলিনা বৰগোহাঁইৰ চিত্ৰ আঁকি ইয়াতে আদৰণি জনোৱা পৰিলক্ষিত হৈছে। নৱনিৰ্মাণ আৰু বনৰীয়া নামৰ দুটা সামাজিক সংগঠনে এইদৰে পথৰ দাঁতিত বক্সাৰগৰাকীৰ চিত্ৰ আঁকিছে আৰু টকিঅ' অলিম্পিকক তেওঁ শুভেচ্ছা জ্ঞাপন কৰিছে আৰু মহিলা বক্সাৰগৰাকীয়ে এইবাৰ অসমবাসীৰ কাৰণে গৌৰৱ পদক কঢ়িয়াই আনি অসম তথা ভাৰতবৰ্ষৰ বাবে গৌৰৱ কঢ়িয়াই আনিব বুলি আশা ব্যক্ত কৰা হৈছে। কি আশালৈ এই মুহূৰ্তত ছবি অঁকা হৈছে এইদৰে লাভলিনা? হয়, যিহেতু লাভলিনা বৰগোহাঁই আমাৰ অসমৰ একমাত্ৰ কন্যা টকিঅ' অলিম্পিকত পাৰ্টিচিপেণ্ট কৰি আছে। আমাৰ অসমবাসী ৰাইজৰ পৰা আমি এটাই কামনা কৰিছোঁ যাতে তেওঁ মেডেল লৈ কিনে আহি আমাৰ অসম আৰু ভাৰতৰ নাম উজ্জ্বল কৰিব পাৰে। আমাৰ সেয়াই কামনা আৰু আমি বঙাইগাঁওবাসী ৰাইজ আমি ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছোঁ আৰু আমাৰ আৰু পৰিকল্পনা আছে
আমি বিভিন্ন জায়গাত কাম করার আমার যে বঙ্গাইগাঁও বিউটিফিকেশনের উপর আমি কাম করে আসো থ্রু ডুডলিং এন্ড গ্রাফিটি আর্টওয়ার্ক আমি বিভিন্ন জায়গাত আমি ছবি অঙ্কন করিম আর যে শিলারায়ের ছবি অঙ্কন করিম বীরচরা স্কুলত আমি শিক্ষা লৈ আমি ছবি অঙ্কন করিম আমি এখানে আমার কিমান আশাবাদী লাভলীনাক লৈ লাভলীনাক লৈ আমি যথেষ্ট আশাবাদী আর আমি তারে তাকেই মনত রাখি তেওক মানে শুভেচ্ছা জানাবর বাবে এই ছবি অঙ্কন করেছো আর বঙ্গাইগাঁওবাসী রাইজর পৰা আমি এটা কামনা করেছো এটাই ভগবানের ওসর প্রার্থনা করেছো যেন বক্সিং রিংত তেওর প্রতিভা তেও সম্পূর্ণভাবে দেখুৱাব পাৰে আর অসম তথা ভারতের নাম উজ্জ্বল করিব পাৰে। বাহেরে নির্মাণ রাম মন্দির মরিগাঁওত এজন শিল্পীর হাতত প্রাণ পায় উঠিছে অযোধ্যা রাম মন্দিরে। বিগত দুটা বছরে রাজ্যত করোনা বিভীষিকার বাবে সকলো আবদ্ধ হয়ে পড়েছে ঘরতে আর ইয়ার মাজতে একাংশই নামি পড়েছে সৃষ্টিশীল কর্মত। অযোধ্যা নির্মাণ হয়ে থাকা রাম মন্দিরের আর্হির বাহেরে সাজি উলিয়াইছে মরিগাঁও জেলার গুনামারার ধীরাজ পাটর নামের এই যুবকজনে। মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মাক উপহার হিসাবে দিয়ার লক্ষ্যে লকডাউনের সময়ত ধীরাজে নির্মাণ করে উলিয়াইছে বাঁহর রাম মন্দির। যুবকজনে গুগলত ফটো চাই প্রথমে আরম্ভ করেছিল এই সঁজুলিসমূহের নির্মাণের কাম। লকডাউনের সময়ত ঘরতে আবদ্ধ থাকি যুবকজনে হাতত লৈছিল এই কাম। এটা যুবকজনে হেঁপাহেরে নির্মাণ করে থাকা রাম মন্দিরের কাম সমাপ্ত হলে উপহার হিসাবে আগবাব মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মা। মাহৰ 17 তারিখ আরম্ভ দিন, আজি তো 23 তারিখ হয়েছে, এমাহ 5 দিন মান হয়েছে। বন্ধ উপায়হীন মানে করিম কি তাকে মানে মনটা ভাল লাগাবর কারণে এই কামবোর সময় পড়ল। অখিল গগৈ বিরুদ্ধে সুপারি মাফিয়া বাবলুর সমর্থকর অভিযোগ, অখিল গগৈ 3 কোটি টাকা দাবি করেছিল। বাবলু বাহিনীর অভিযোগের এটা প্রত্যুত্তর দিছে ছাত্রমুক্তি, সপ্তাহের ভিতর তথ্য প্রমাণ দিয়ার দাবি জানাইছে ছাত্রমুক্তিয়ে। সময়সীমা বান্ধি দিছে ছাত্রমুক্তি সংগ্রাম সমিতির কেন্দ্রীয় সম্পাদক বিদ্যুৎ শইকীয়ায়, অন্যথা আদালতের কাক চপার হুঙ্কার দিছে বিদ্যুৎ শইকীয়া। আপনার হাতত কি প্রমাণ আছে বা যদি আপনার হাতত কিবা প্রমাণ বা তথ্য আছে অখিল গগৈ ডাঙরিয়া বা কৃষক মুক্তি সংগ্রাম সমিতি বা ছাত্র মুক্তি সংগ্রাম সমিতিয়ে আপনাদের টাকা বিচরা আপনাদের ধন দাবি করা যদি কিনা প্রমাণ আছে আপনাদের অতি সালে রাজহা করব নাম্বার ওয়ান। আর নাম্বার টু আমি তখনলোক আমি চ্যালেঞ্জ করব খুঁজি যে আপনাদের যে এই কথা বতরাবিল কৈছে যে আপনাদের 3 কোটি টাকা বিচরা বলে কৈছে আর আপনাদের স্পষ্টভাবে কৈছে যে রাইজর দল চলাবর কারণে অখিল গগৈর পয়সা বিচারিছিল, এই কথাটা অতি হাস্যকর আর অবান্তর একটা কথা। এই কারণে আমি অবান্তর হাস্যকর বলে কৈছো যে আপনার সকলে জানে অসমবাসী রাইজে জানে যে রাইজর দল গঠনের পূর্বে অখিল গগৈ ডাঙর গ্রেপ্তার করা হয়েছিল আর রাইজর দলের গঠনের বাবে পরামর্শদাতা সমিতি রাইজর দল গঠন করবর কারণে বিভিন্ন উপদেষ্টা বা বিভিন্ন সমল ব্যক্তির পরামর্শ গ্রহণ বা রাইজর দল গঠন করবর কারণে সত্র সংগঠনের উমৈহতীয়া মঞ্চ এই আটাইবিল গঠন আর ফাইনালি রাইজর দল গঠন এই গোটে সময়সাত অখিল গগৈ ডাঙর কারাগারত আছে। আর আপনার সকলে জানে যে অখিল গগৈ ডাঙর উপর এনে কি ধরনের অত্যাচার নমাই আনিছিল। মই ছাত্র মুক্তি সংগ্রাম সমিতির সাধারণ সম্পাদকের দায়িত্বত আজি আছো বা সেই সময়তো আছিল, সেই সময়ত আমি নিজে দেখিছো যে আমি অখিল গগৈ ডাঙরিয়ার স্বাস্থ্যর খবর লোলে এবার যেটা জেললে গৈছিল অখিল গগৈ ডাঙর স্বাস্থ্যর বুঝ লোলে যেটা জিএমসিএইচলে গৈছিল আমাক লগ করবলে নিদিয়ে পুলিশে, আমি এনআই আদালতলৈ যাও এনআই আদালতে আমাক কোনো ধরনের অনুমতি নিদিয়ে, অর্থাৎ আমার এগারী সাধারণ সম্পাদককে আমার সতীর্থ অখিল গগৈ ডাঙরিয়াক লগ করবলে নিদিয়ে। গতি তেনে স্থলত মোবাইল ফোনের যোগাযোগের তো কোনো প্রশ্নই নুঠে, গতি আমি যাকালি সংবাদ সম্বোধন করা ব্যক্তিসকলক আমি সুদিব খুঁজি যে আপনাদের কেনেক কি মাধ্যমে কার জড়িয়ে কোনে কি পরিমাণের টাকা কেতিয়া আপনাদের বিচারে আপনাদের রাজহা করো।
তামুলপুৰত গ্ৰেপ্তাৰ মুন্না ভাই এম বি বি এছ আৰক্ষীৰ জালত ভুৱা চিকিৎসক মঞ্জিত দাস চিকিৎসকৰ পৰিচয় দি কুমাৰীকাটা অঞ্চলত বহু বছৰ ধৰি চিকিৎসা কৰি আহিছিল ভুৱা চিকিৎসক মঞ্জিতে তামুলপুৰ আৰক্ষী বৃহস্পতিবাৰে সন্ধিয়া গ্ৰেপ্তাৰ কৰিছে মুন্না ভাই এম বি বি এছ মঞ্জিত দাসক কুমাৰীকাটা বজাৰৰ নাৰায়ণ মেডিকেল এণ্ড আস্থা ক্লিনিকেল লেবৰেটৰী নামৰ এখন ফাৰ্মাচীৰ পৰা প্ৰবঞ্চক মঞ্জিতক আটক কৰা হয় তামুলপুৰ মহকুমাধিপতিৰ নিৰ্দেশত কাৰ্যালয়ৰ অতিৰিক্ত সহকাৰী আয়ুক্ত প্ৰীতম ঠাকুৰীয়াই চলোৱা অভিযানত স্পষ্ট হয় মঞ্জিতৰ ভয়ংকৰ প্ৰবঞ্চনাৰ কথা মঞ্জিত দাসে অঞ্চলটোৰ বহু বছৰৰ পৰা ধৰি নিজকে চিকিৎসক ৰূপে চিনাকি দি জনতাৰ জীৱনৰে হেতালি খেলি আহিছে জানিব পৰা মতে মঞ্জিত দাস এগৰাকী ফিজিঅ'থেৰাপিষ্ট ডিপ্ল'মাধাৰী লোকহে আৰক্ষীয়ে মঞ্জিত দাসৰ ওপৰত এক গোচৰ ৰুজু কৰি তদন্ত অব্যাহত ৰাখিছে ডক্টৰ মঞ্জিত তালুক মঞ্জিত দাস নামৰ এজন ব্যক্তিয়ে মানে প্ৰেছক্ৰিপশ্যন এখন মোৰ প্ৰত্যক্ষ হয় আৰু তাৰপিছত মই যি তেখেতৰ ষ্টেটমেণ্টটো লওঁ আৰু ষ্টেটমেণ্টত মই ছাছপেক্ট কৰিছোঁ যে তেখেতৰ যিটো এম বি বি এছ ডিগ্ৰী সেইটো ভুৱা হয় আৰু তাৰ এতিয়া ডিটেইলছ ইনভেষ্টিগেশ্যনৰ কাৰণে মই তামোলপুৰ আৰক্ষী চকীত মই এফ আই আৰ এটা দিছোঁ আৰু এতিয়া ইয়াৰ ওপৰত ডিটেইল ইনভেষ্টিগেশ্যন হ'ব কামপুৰৰ এটি দেৱশিশু অচিন ৰোগত আক্ৰান্ত মুখ্যমন্ত্ৰী স্বাস্থ্যমন্ত্ৰীলৈ সহায়ৰ আহ্বান মাতৃৰ নগাঁও জিলাৰ কামপুৰ বেঙেনাআটী গাঁৱৰ এটি আঠমহীয়া শিশু আক্ৰান্ত হৈছে অচিন ৰোগত আজিলৈকে সন্তানটিয়ে কঁকাল আৰু মূৰ পোন কৰিব পৰা নাই দুৰ্ভগীয়া শিশুটিৰ লগতে মাতৃক এৰি থৈ গ'ল পিতৃয়ে অসহায় মাতৃয়ে অকলে শিশুটিক সুস্থ কৰাৰ বাবে চিকিৎসকৰ পৰামৰ্শ লৈছে যদিও এতিয়ালৈকে শিশুটি সুস্থ হৈ উঠা নাই বৰ্তমান শিশুটিৰ উন্নত চিকিৎসাৰ বাবে বহু টকাৰ প্ৰয়োজন হৈ পৰিছে অসহায় মাতৃয়ে ধনৰ অভাৱত কৰিব পৰা নাই শিশুটিৰ চিকিৎসা পুত্ৰ সুচিকিৎসাৰ বাবে অসহায় মাতৃ ৰেখামণি বৰাই সাহাৰ্য বিচাৰি অসমৰ মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰীৰ লগতে সমগ্ৰ অসমবাসী ৰাইজলৈ কাতৰ আহ্বান জনাইছে যদি কোনো সুহৃদয়বান লোকে শিশুটিলৈ সাহাৰ্য আগবঢ়াব বিচাৰে তেন্তে শিশুটিৰ মাতৃৰ নামত থকা এছ বি আই একাউণ্ট নম্বৰ 3473665383 7 আৰু আই এফ এছ চি এছ বি আই এন 0011608 একাউণ্ট নম্বৰ যোগে সাহাৰ্য প্ৰদান কৰিব পাৰে আৰু যদি ফোন কৰিব বিচাৰিছে ফোন নম্বৰটো কৈ দিছোঁ 9395074028 ফোনযোগে যোগাযোগ কৰিব পাৰে মানে এই ছোৱালীজনী কামপুৰ ঘৰলীয়া গাঁৱলৈ বিয়া দিয়া নাছিলোঁ পলাই গৈছিলে তাৰপিছত ছোৱালীজনীক মানে বহুত অত্যাচাৰ কৰিলে শহুৱে শাহুৱেকাও দিয়েকে তাৰপিছত ছোৱালীজনীৰ অৱস্থা দেখি আমি সহিব নোৱাৰি ছোৱালীজনী পুলিচৰ দ্বাৰাই লৈ আহিলোঁ এতিয়া ছোৱালীজনী অনাৰ পিছৰ পৰা মানে কেঁচুৱাটো বেমাৰে নুগুছে যেন বেমাৰ হৈয়ে থাকে আৰু যিখিনি আমি কৰিব পাৰিছোঁ সেইখিনি আমি কৰিয়ে আছোঁ ডক্টৰী ট্ৰিটমেণ্ট কিন্তু ভাল হোৱাগৈ নাই